নাৰ্সৰ চাকৰিত যিমান দায়িত্ব আছে মুখ্যমন্ত্ৰী চাকৰিত হয়তো অলপ হলেও বেছি দায়িত্ব আছে আগে পিছে মোৰ পুলিশও ঘুৰি থাকে অফিচাৰেও মোৰ কথা শুনে সেই বুলি মই যদি সবকে কালিৰ পৰা তই মাতা আৰম্ভ কৰো মানুহে মোক ভাল পাব নেকি মই যদি দেখা পালে দত গুছ কোনবাই ভাল পাব নেকি ইমান ধুনিয়া ধুনিয়া ছোৱালী ইমান লক পালে ইমান ধুনিয়া কয় সেলফি উঠে ইমান মৰম লাগা কথা কয় চাকৰি পালে কেনেকে বেয়া হৈ যায় এই কথাটো মই আজিলৈকে ৰিসাৰ্চ কৰি পোৱা নাই ইমান আমাৰ মেডিকেল কলেজত কে গৰা কিমান বাইদেউ আছে বিশেষকৈ গাইনী আৰু পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্টত কাম কৰে জন্ম হলে বাচ্চাটো নম্বৰ নম্বৰ বুলি দলিয়াই থাকে কাপোৰ ব্যৱহাৰ কৰি থাকিলে লেতেৰা হৈ যায় মানুহক যেতিয়া গালি গালাজ বেয়া চিন্তা কৰি থাকো আত্মাটো লেতেৰা হৈ যায় মই প্ৰায়ে দেখা পাওঁ জিএমসি টো যেতিয়া মই দেখা পাওঁ আমাৰ ৰোগীসকলে মোক কিছু নাৰ্ছৰ ব্যৱহাৰৰ বিষয়ে সদায় দৃষ্টি আকৰ্ষণ কৰে এটা মই দেখো কিয় হয় এটো কথা মই আজিলৈকে ৰিসাৰ্চ কৰি উলিয়াব পৰা নাই যি সকল ছোৱালী আমাৰ নাৰ্ছ পঢ়ে তেওঁলোক সাধাৰণতে দুখিয়া আৰু নিম্ন মধ্যবিত্ত পৰিয়ালৰ ছোৱালী হয়নে নহয় হয়নে কোনোবা ইয়া ধনী মানুহৰ ঘৰৰ ছোৱালী আছে নেকি কোনোবা ডাক্তৰৰ ছোৱালী আছে ইয়াতে আছে যদি হাত ডাঙক কোনোবা ইঞ্জিনিয়াৰৰ ছোৱালী আছে ইয়াতে নাই কোনোবা প্ৰফেসৰৰ ছোৱালী নাই গাঁৱৰ কিমান ছোৱালী আছে হাত ডাঙকচোন গাঁৱৰ ঠিক আছে হাত নামক গুৱাহাটীৰ কিমান ছোৱালী আছে এতিয়া আপোনালোকে চাওক গুৱাহাটী মহানগৰীৰ নাৰ্ছ পঢ়া ছোৱালী অকল তাই আছে তাৰ বাদে কোনো নাই বাকি সব গাঁৱৰ এতিয়া আমি নিজে কৰ পৰা আহিছো গাঁৱৰ পৰা আহিছো আমি নিজে কৰ পৰা আহিছো দুখিয়া আৰু নিম্ন মধ্যবিত্ত মানুহৰ পৰা আহিছো আমাৰ মেডিকেলত কোন মানুহ আহে দুখিয়া মানুহ আহে নিম্ন মধ্যবিত্ত মানুহ আহে আমাৰ দেউতা মাৰ যেতিয়া বেমাৰ হয় বা আমাৰ দেউতা মাই কিমান কোট পইচা যোগাৰ কৰি আমাক নাৰ্ছ পঢ়ুৱাইছে এই কষ্টখিনি আমাতকৈ বেলেগে কোনবাই ভালকৈ বুজিব পাৰে নেকি কোনেওটো বুজিব নোৱাৰে নেপাৰে কিন্তু আমি চাকৰি পোৱাৰ পিছত আমাৰ ব্যৱহাৰটো কেনেকে হঠাৎ বেয়া হৈ যায় ইমান ধুনিয়া ধুনিয়া ছোৱালী ইমান লক পালে ইমান ধুনিয়া কয় সেলফি উঠে ইমান মৰম লাগা কথা কয় চাকৰি পালে কেনেকে বেয়া হৈ যায় এই কথাটো মই আজিলৈকে ৰিসাৰ্চ কৰি পোৱা নাই ইমান আমাৰ মেডিকেল কলেজত কে গৰা কিমান বাইদেউ আছে বিশেষকৈ গাইনী আৰু পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্টত কাম কৰে জন্ম হলে বাচ্চাটো নম্বৰ নম্বৰ বুলি দলিয়াই থাকে এটো 2 নম্বৰ এটো 4 নম্বৰ এটো 6 নম্বৰ এনেকে দলিয়াই দেউতাক মাকে উছৰত শুনি থাকে দেউতাক মাকে মনটো বহুত বেয়া কৰে কাৰণ এটা মানুহৰ মহিলা আৰু পুৰুষৰ ছোৱালী জন্ম হোৱাৰ লগে লগে লৰা জন্ম হোৱাৰ লগে মনটো কিমান ভাল পাই থাকে যেতিয়া আমি হেতু দলিয়াই দিও নম্বৰ বুলি দেউতাক মাকে মনত কিমান কষ্ট পায় আপোনালোকে নিজে চিন্তা কৰিলে হ'ল যে মুকু যদি কোনোবাই নম্বৰ দি দলিয়াইছিল খৰুতে মোৰ মা দেউতাৰ মনত কিমান দুখ লাগিছিল হয়নে নহয় মই ঠিক কৈছো নে আৰু আপোনালোকৰ ম্যাক্সিমামৰ ট্ৰেনিং কোড হৈছে আমাৰ ডিস্ট্ৰিক্ট হস্পিটালত মেডিকেল কলেজত তাতে আপোনালোকে এইবিলাক দেখি আহিছে শুনি আহিছে গতিকে নিজৰো মনটো খেইটো কৰিবই মন যাব আৰ দুদিন পিছত বাইদেউ বিলাকক দেখি আমাৰো হেনেকুৱা লাইনতে আমি গুছি যাম হয়নে কিন্তু ভৰি তলৰ যেটো আমাৰ মাটি যে আমি কোন দেউতা আমাৰ ঘৰৰ পৰা আহিছিলো আমি কোনখন গাঁৱৰ পৰা আহিছিলো সেইখন সমাজত আমি যিখিনি শিকি আহিছিলো সেইখিনি আমি এৰি দিব নালাগে আজি মই মুখ্যমন্ত্ৰী মোটামুটি নাৰ্ছৰ চাকৰিত যিমান দায়িত্ব আছে মুখ্যমন্ত্ৰী চাকৰিত হয়তো অলপ হলেও বেছি দায়িত্ব আছে আগে পিছে মোৰ পুলিশও ঘুৰি থাকে অফিচাৰেও মোৰ কথা শুনে সেই বুলি মই যদি সবকে কালিৰ পৰা তই মাতা আৰম্ভ কৰো মানুহে মোক ভাল পাব নেকি মই যদি দেখা পালে দত গুছ কোনবাই ভাল পাব নেকি ৰাতিপুৱা মই প্ৰথম উঠি ভগৱানক এইটোৱে কামনা কৰো যে ভগৱান মোৰ যাতে আজি দিনটো কোনো খং নুঠে কোনো মানুহক যাতে বেয়াকৈ ক'ব নালাগে কোনোবাই যদি টান কাম এটাও কৈছে তাক হাঁহি মাটি বিদায় দিলে ৰাতি ভালকৈ টোপনি যায় যিদিনাখন কিবা কাৰণত কাবাক গালি পাৰিব লাগে বা কিবা কাৰণত অলপ কঠোৱা শব্দ ব্যৱহাৰ কৰিব লাগে ৰাতি মনটো ভাল নালাগে বহুত বেয়া লাগি থাকে দুই এজনক আকৌ মই ফোন কৰি কওঁ যে বেয়া নাপাব অলপ খং উঠি আছিলে বা অলপমান মই অসহ্য হৈ গলো মই মোক আপোনালকে এটোত বেয়া নাপাব অৰ্থাৎ মানুহৰ ব্যৱহাৰ যেতিয়া বেয়া হয় তেতিয়া আমাৰ আত্মাটো হল আটাইতকৈ পবিত্ৰ এটা কাৰণ আত্মা চিৰন্তন শৰীৰ আজি আহিছে কালি যাব আত্মাৰ লগতে ভগৱানৰ সম্পৰ্ক থাকে যেনেকৈ কাপোৰ ব্যৱহাৰ কৰি থাকিলে লেতেৰা হৈ যায় মানুহক যেতিয়া গালি গালাজ বেয়া চিন্তা কৰি থাকো আত্মাটো লেতেৰা হৈ যায় আকৌ যেনেকৈ কাপোৰ গা পা ধুই সাফা কৰিব লাগে আত্মা মন্দিৰ মছজিদত দুখিয়া মানুহ দেউতা মাক সেৱা কৰি আত্মাটো পৰিষ্কাৰ কৰিব লাগে কাপোৰৰ পৰিষ্কাৰ কৰা নিয়ম হল সাবন আৰু আত্মাক পৰিষ্কাৰ কৰা কাম হল পবিত্ৰ কামসমূহ